অপরাধ অনুসন্ধান সহযোগ কৰিছে ফিউচাৰা কুকৱেৰ। দুস্তৰে মগজুতে ঠাই পায় অপরাধে লোভ লালসা দলিয়াই দিয়ে নিজৰ বিবেককে। দুস্তৰে মগজুতে ঠাই পায় অপরাধে বিবেককে। বিনাশৰে কালতে হয় বুদ্ধিহীন মানুহ অপরাধ অনুসন্ধান। অপরাধ অনুসন্ধান ওৱান টু থ্ৰী। গুড মৰ্ণিং এভৰিওৱান। মই গুড মৰ্ণিং এইটো কাৰণে কৈছো কাৰণ মই এতিয়া শুই উঠিছো, কিন্তু আপোনালোকে ভিডিঅটো পাওঁতে মই আপলোড দিওঁতে দেৰি হৈ যাব আৰু তেতিয়ালৈকে গুড মৰ্ণিং গুচিয়ে যাব। সেইকাৰণে মোৰ গুড মৰ্ণিংটো দিল চে লিজিয়ে তিমাকছে নেহি। এনিৱেজ মাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল গো গো গীতাশ্ৰী। হ'ব আৰু, পিছত শ্বুট কৰিম, মোৰ অলপ কাম আছে। অ'কে, ঠিক আছে। ৰচোন, তই যে ৰুণীৰ বিষয়ে ফেচবুকত ইমান বেয়াকৈ লিখিলি, তাকো তাই নামটো মেনশ্যন কৰি। তাই তোৰ ৰুমমেট আছিল? আছিল, এতিয়াতো নাই। আৰু তাই এক নম্বৰ চুৰ হয়, গম পাইছ? সেইটো কাৰণে মই ফেচবুকত তাই এগেইনষ্টত পষ্টটো দিছোঁ, যাতে মানুহ অলপ সাৱধান হওক। কিন্তু ফাল্টু ছোৱালী তাই, তাই মোক লৈ জ্বলে জাননে? মোৰ চেনেলৰ ছাবস্ক্ৰাইবাৰ্ছ বেছি, মোৰ পপুলাৰিটি ভাল, মোৰ কি ফল্ট? একদম ঠেক মনৰ হিংসাকুৰীয়া ছোৱালী, আৰু প্ৰাঞ্জলক লৈও জ্বলে। চা গীতাশ্ৰী, তোৰ মই ভাল ফ্ৰেণ্ড আৰু তোৰ সদায় ভাল হোৱাটোৱে মই বিচাৰোঁ। তোক যি কওঁ মই নিজৰ বুলি ভাবিয়ে কওঁ, আৰু এই প্ৰাঞ্জলৰ পৰা তই অলপ দূৰত থাকিবি, নহ'লে কেতিয়াবা তোৰ বিপদ হ'ব। আৰু প্ৰাঞ্জলৰ লগত থাকিলে তোৰ এনেও একো ভাল নহয়, আৰু তোৰ সেই খংটো অলপ কমা, ইমান শ্বৰ্ট টেম্পাৰ মানুহৰ কাৰণে ভাল নহয়, বুজিলি? আৰু শুন, তই যে ৰিণীৰ বিষয়ে ফেচবুকত এই পষ্টটো লিখিছিলি, পাৰিলে গুচাই দিবি, নহ'লে কেতিয়াবা তোৰ জীৱনলৈ কাল ধুমুহা নামি আহিব, আৰু তোৰ জীৱনলৈ কাল ধুমুহা নামি অহাটো মই কেতিয়াও নিবিচাৰোঁ, বুজিলি? তই বুলিহে সহ্য কৰি আছো, মই হোৱাহেঁতেন ফালি পেলালোহে। এয়া চাহ, তোৰ বিষয়ে সুধি সুধি একদম মেছেজ ভৰাই পেলাইছে। গীতাশ্ৰী সঁচাই চোৰ নেকি? খতম, চাই থাক, মই তাইক ফিনিশ কৰিহে শান্তি ল'ম। ফেচবুকত লিখি ৰিভেঞ্জ নলওঁ, ফেচ টু ফেচ ৰিভেঞ্জ ল'ম। কি ৰিভেঞ্জ ল'বি? যিদৰে মোৰ কথা তাই সকলোকে জনাজাত কৰি দিলে, মই তেনেকুৱা একো নকওঁ, যি কৰিম মনে মনে কৰিম, কিন্তু ৰিভেঞ্জ সাংঘাতিক বেয়া হ'ব। গীতাশ্ৰী, ইয়াৰ টাইম ষ্টাৰ্ট নাও। হেল্ল' পুলিচ, ক'ত? ইয়াতে আছে ছাৰ। তাতে ন, বলক। ইফালে সিফালে অলপ চাওক।
ছাৰ চোকা অস্ত্ৰৰে বৰ বেয়াকৈ আঘাত কৰিছে। ছাৰ প্ৰাঞ্জল শইকীয়া, এড্ৰেছটো গুৱাহাটীৰে। গোটেই এৰিয়াটো স্কেন কৰক আৰু তেওঁলোকৰ ফেমিলিক ইনফৰ্ম কৰক। অ'কে ছাৰ। আৰু গোটেই ৰাতি তই ক'ত আছিলি? ফোনটো ৰিচিভ নকৰিলি, কি হৈছে তোৰ? একো হোৱা নাই, কালি ৰাতি অলপ ড্ৰিংকছ কৰিছিলোঁ, বিয়েৰ বটললৈকে হাতখন কাটিলে। ডণ্ট ৱৰি, আই'ম অ'কে। প্ৰাঞ্জলৰ কাৰোবাৰ লগত কিবা শত্ৰুতা আছিল নেকি? নাই, কারো লগত কোনো ধরনের একো শত্রুতা নাছিল। আমার বিয়া হওয়া প্রায় 4 বছরে হল, আজিলৈকে মই তার কারো লগত কাজিয়া পেচাল একো শুনা নাই। আপনি প্রাঞ্জলক শেষবার কেতিয়া লগ পাইছিল? কি হল, কি চিন্তা করে আছো? আবে মন মূর বেয়া, কেবাবে তোক মাতি আনিছো, আর তই ল বিয়ার খা। প্ৰাঞ্জলৰ কাৰোবাৰ লগত কিবা শত্ৰুতা আছিল নেকি? নাই, কাৰো লগত কোনো ধৰণৰ একো শত্ৰুতা নাছিল। আমাৰ বিয়া হোৱা প্ৰায় 4 বছৰে হ'ল, আজিলৈকে মই তাৰ কাৰো লগত কাজিয়া পেচাল একো শুনা নাই। আপুনি প্ৰাঞ্জলক শেষবাৰ কেতিয়া লগ পাইছিল? কালি ৰাতিপুৱা অফিচ যাওঁতে, তাৰপিছত সি মোক ফোনো কৰিছিল। তুমি আহিছানে? দেরি হব মোর, গৌতমে মাতিছে, তার বোলে অল্প মন বেয়া, এইবাবে এবার লগ ধরি আহ। তাত যাওয়া মানে মদ এগাল খোৱা, হেতুহে বেছি নেখাবা, আর যদি বেছি নিচা হয় রাতে বাইক চলাব নালাগে, তাতে থাকি দিবা। হব দিয়া, মই বেছি নাখাও, ঘর আহি যাম দিয়া। ওকে বাই। গৌতম আপোনাৰ হাজবেণ্ডৰ বন্ধু? হয় ছাৰ। আচৰিত, প্ৰাঞ্জল কালি ঘৰলৈ নাহিল, অথচ আপুনি তেওঁক এটা ফোন নকৰিলে। কৰিছিলোঁ ছাৰ, তাৰ ফোনটো অফ আছিল, তাৰ মোবাইলৰ বেটাৰী প্ৰব্লেম হৈ আছিল, ভালদৰে চাৰ্জ নলয়, নতুন ফোন এটা অনলাইনত অৰ্ডাৰো কৰিছিল। ঠিক আছে, ৰাতিৰ কথা বাদ দিলোঁ, ৰাতিপুৱা আপুনি হাজবেণ্ডৰ খবৰ নললে যে। আপুনিতো তেওঁৰ বন্ধুৰ মোবাইলত ফোন এটা কৰি খবৰ ল'ব পাৰিলেহেঁতেন।
কৰিছিলোঁ ৰাতিপুৱা ফোন, দুবাৰ কৰিছিলোঁ গৌতমক, কিন্তু সি ৰিচিভ নকৰিলে। নহয় ছাৰ, প্ৰাঞ্জল মোৰ তালৈ আহিছিল, সি অলপ চিন্তিত হৈ আছিল আৰু ভিতৰে ভিতৰে সি কিবা ভাবি আছিল। কি হল, কি চিন্তা কৰি আছ? আবে মন মোৰ বেয়া, সেইবাবে তোক মাতি আনিছো। আৰু তই ল বিয়েৰ খা। আজি নাখাওঁ, মোৰ কাম এটা মনত পৰিলে, যাব লাগিব। আরে শুন না দোস্ত, এ প্রাঞ্জল, গম নাপাও স্যার। সি বোলে আপনার আক ভাল বন্ধু, ভাল বন্ধুর খবর না রাখে, মালটো একেলগে টানি থাকে। হ্যাঁ, সি কেউ মালর নিচিনা আপনার তার কিবা কিবি প্রবলেমের কথা কোয়া নাই? নাই স্যার, এনেও আজিকালি আমি খুব কমেই লগ পাওঁ, সি ফেমিলি আর চাকরির নামতে ব্যস্ত হয়ে থাকে। এটা কাম করকসুন, এই রঞ্জনার ডিটেলসটা ভালকে উলিয়াও, জোর পড়াই নহোক কেন, রঞ্জনাক কথাবুর খুধক, উসুর সুবরিয়া খুধক, কি করে করক, ডিটেলসবুর মুখ খুনকালে দিয়ক। কাম অন ফাস্ট। ইয়েস ম্যাম। দাস বলো। ইয়েস। স্যার, আমার প্ল্যান আছিল গোটে রাতে ড্রিঙ্কস করা, কিন্তু সি অলপও নকরিলে, হঠাৎ কাম আছে বলে উলাই গল। মই ভাবিছো রঞ্জনায় মাতি পঠিয়াইছে, সেই কারণে মই ইমান ভাবি নাথাকিলো স্যার। রাতিপুৱা প্রাঞ্জলৰ ওয়াইফে আপনাক দুবার ফোন করেছিল, আপনি রিসিভ করা নাছিল কিয়? স্যার হ্যাং ওভার, মোবাইল সাইলেন্ট হয়ে আছিল, মই গমেই নাপালো। আচ্ছা, গোটে রাতে আপনার লগত থকা লড়াজনক কোনোবাই হত্যা করে জঙ্গলত পেলাই থৈ গল, আপনার আচরিত লগা নাই নে? আপনার মতে কোনে মারিব পারে? সে তোমার কেনেকে জানিম কোনে হত্যা করলে? মই হত্যা করা নাই, কিন্তু স্যার মই হত্যা করা নাই। এটা আমার ইনভেস্টিগেশনে কব। প্রাঞ্জলের বৈবাহিক জীবন কেনেকুৱা আছিল, সুখী আছিল সি ওয়াইফর লগত? গম নাপাও স্যার। সি বোলে আপনার আক ভাল বন্ধু, ভাল বন্ধুর খবর না রাখে, মালটো একেলগে টানি থাকে। হ্যাঁ, সি কেউ মালর নিচিনা আপনার তার কিবা কিবি প্রবলেমের কথা কোয়া নাই? নাই স্যার, এনেও আজিকালি আমি খুব কমেই লগ পাওঁ, সি ফেমিলি আর চাকরির নামতে ব্যস্ত হয়ে থাকে আর মই মদর মাজতে ব্যস্ত হয়ে থাকো। ইমানক মদ খোৱাৰ কারণ? পার্সোনাল প্রবলেম স্যার। তাক তার ওয়াইফে এৰি থৈ গুছি গৈছে আর সি তার ওয়াইফক এতিয়া পাহৰিব পৰা নাই, সেইটো তার প্রবলেম। ইয়েস ম্যাম। এনেও ইমান ড্রিঙ্কস করা মানুষের লগত কোন ছোৱালীয়ে সংসার করব? সেটা হয় ম্যাম, এনেও মাইকী মানুষের মদক লৈ অলপ বেশি এলার্জি। হাজবেন্ডে ওয়াইফক কৈছিল রাতি রুমত নাহে বুলি, কিন্তু মাঝরাতি মাঝরাতি প্রাঞ্জলে গৌতমের রুমত কি করব গৈছিল, সেইটো কথা কিন্তু কোনোৱে গম নাপায় নে নজনার ভাও ধরেছে, কোনবা নহয় তো কোনোবা এটাই মিছা মাতি আছে। ম্যাম, মোৰ মতে গৌতমে মিছা মাতিছে। প্রাঞ্জলর কল লোকেশনের কল ডিটেলস টু ম্যাম, ম্যাম এটু লক, প্রাঞ্জলর পোস্টমর্টম রিপোর্ট মতে তেওঁক পেটত ছুরিরে আঘাত করেছে, অত্যাধিক রক্তক্ষরণ হওয়ার কারণে তেওঁর মৃত্যু হয়েছে। সেটো তো আমি বডিটো দেখিয়ে গম পাইছো। প্রাঞ্জলর মোবাইল লোকেশন আর কল ডিটেলস কোত? ম্যাম, এই রিপোর্টটোর পিছফালে মই অলরেডি পিন আপ করে দিছো। ম্যাম, প্রাঞ্জলর কল ডিটেলস মতে
তেও মৃত্যুৰ আগ মুহূৰ্তত শিলপুখুৰী বাইলে নম্বৰ 3 ওচৰ পাজৰ আছিল হি আকো তাত কি কৰিব গৈছিল আৰু তাৰ ৱাইফৰ কল ডিটেলছ আছে ছাৰ হি শিলপুখুৰীত কি কৰি আছিল ইয়াৰ উত্তৰ তেওঁৰ ৱাইফ ৰঞ্জনাৰ কল ডিটেলছতে আছে মানে মানে মেম ৰঞ্জনাই মানে প্ৰাঞ্জলৰ ৱাইফৰ কথা কৈছো তেওঁ ৰক্তিম নামৰ যুৱক এজনৰ লগত ফোনত যোগাযোগত আছিল আৰু তেওঁলোকৰ মাজত ৰেগুলাৰ ফোনত কথা বতৰা হৈছিল আৰু মই যেতিয়া ৰক্তিমৰ এড্ৰেছ চেক কৰিলোঁ তাৰ এড্ৰেছটো শিলপুখুৰীয়ে পালোঁ ইণ্টাৰেষ্টিং প্ৰাঞ্জল তাৰ ৱাইফক কৈ থৈ গৈছিল সি ৰাতি ঘৰত নাহিবও পাৰে বুলি কাৰণ সি তাৰ ফ্ৰেণ্ড গৌতমৰ ঘৰ যাব সি গৌতমৰ ঘৰলৈ গ'ল কিন্তু তাৰ পৰা গুচিও আহিল তাৰপিছত সি গ'ল তাৰ ৱাইফৰ স্পেচিয়েল ফ্ৰেণ্ড ৰক্তিমৰ ঘৰলৈ অৰ্থাৎ শিলপুখুৰী সাংঘাতিক প্লেন আছিল এটা কাম কৰকচোন এই ৰঞ্জনাৰ ডিটেইলছটো ভালকৈ উলিয়াওক য'ৰ পৰাই নহওক কেলৈ ৰঞ্জনাক কথাবোৰ সোধক ওচৰ চুবুৰীয়াক সোধক কি কৰে কৰক ডিটেইলছবোৰ মোক সোনকালে দিয়ক কাম অন ফাষ্ট ইয়েছ মেম দাস বলক ইয়েছ গীতাশ্ৰী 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 ৰুমৰ এই অৱস্থা তাতে দৰ্জাখনো খোলা ক'ত যাব পাৰে তাই কিবা গোট হোৱা নাই এফালে প্ৰাঞ্জল শইকীয়াৰ হত্যাকাণ্ড আনফালে গীতাশ্ৰী নামৰ ছোৱালীজনী নিজ ৰুমৰ পৰা নিৰুদ্দেশ হৈ আছে পৰিয়াল বুলিবলৈ তাই কোনো নাছিল তাই অনাথ আছিল গীতাশ্ৰীৰ ফ্ৰেণ্ড পূৰৱে তাই নিৰুদ্দেশ হোৱা কথাটো আৰক্ষীক অৱগত কৰে গীতাশ্ৰীৰ ৰাইভেল তথা এক্স ৰুমমেট ৰিণী হঠাৎ ঘৰলৈ গ'ল কিন্তু কিয় ৰিণী ঘৰলৈ গ'ল সঁচাই ৰিণীয়ে বন্দিতাক কোৱাৰ দৰে গীতাশ্ৰীক নিষেধ কৰিলে নেকি আনফালে প্ৰাঞ্জল শইকীয়াক কোনে হত্যা কৰিলে চাৰিওফালে কেৱল ৰহস্য ৰহস্য মানুহবিলাকে কি মিছা কৈছে মই ঘৰৰ পৰা যোৱাৰ পিছত ইয়ালৈ সদায় লৰাই জানে মিছা কথা কোনো নাহে ইয়ালৈ তাৰমানে সেইবাবে প্ৰাঞ্জলৰ ঘৰলৈ ৰক্তিমৰ অহা যোৱা বন্ধ হৈ গৈছিল বন্ধ হ'ল কিন্তু সম্পৰ্ক শেষ হোৱা নাছিল এবাৰ ৰঞ্জনা প্ৰাঞ্জল অফিচ যোৱাৰ পিছত ৰক্তিমৰ ওচৰলৈ যোৱা ষ্টাৰ্ট কৰিছিল অপৰাধ অনুসন্ধান সহযোগ কৰিলে ফিউচাৰ কুকৱেৰ